নমস্কাৰ ছাৰ বাইদেউসকল আজিৰ এই ভিডিঅ'টো বিশেষকৈ সৰ্বশিক্ষাৰ কিছুমান কৰ্মচাৰী আছে কোন কোন কৰ্মচাৰী আছে আপোনালোকে ভিডিঅ'টো চালে গম পাব সৰ্বশিক্ষাৰ এই কৰ্মচাৰীসকলে বহুত দিনৰ পৰা অৰ্থাৎ 4 মাহৰ পৰা দৰমহা তেওঁলোকে পাবলৈ সক্ষম হোৱা নাই তেওঁলোকৰ দৰমহা 4 মাহৰ পৰা এৰিয়া হৈ আছে প্ৰায় সৰ্বশিক্ষাৰ আণ্ডাৰত 700 জনৰ অৰ্থাৎ 700 জন কৰ্মচাৰীৰ দৰমহা তেওঁলোকে পাবলৈ সক্ষম হোৱা নাই এই দৰমহা তেওঁলোকৰ পূজাৰ আগতেই দিব লাগে বুলি তেওঁলোকে এটা প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে সৰ্বশিক্ষাৰ অফিচত তেওঁলোকে এটা আন্দোলন কৰিব তেওঁলোকে এই আন্দোলনৰ তাৰিখটো ঘোষণা কৰিছে 30 ছেপ্টেম্বৰৰ দিনা 30 ছেপ্টেম্বৰৰ দিনা তেওঁলোকে অনিৰ্দিষ্টকালীন ধৰ্ণাৰ হুংকাৰ দিছে কিয়নো তেওঁলোকে এই 4 মাহৰ যেটো দৰমহা আছে এই দৰমহাৰ মুঠ টোটাল 700 কৰ্মচাৰীয়ে পাবলৈ সক্ষম হোৱা নাই এতিয়া ভিডিঅ'টোত আপোনালোকে ডিটেইলছ পাই যাব 4 মাহে প্ৰাপ্য দৰমহাৰ পৰা বঞ্চিত সৰ্বশিক্ষাৰ আৱাসিক কৰ্মীসকল 4 মাহে প্ৰাপ্য দৰমহাৰ পৰা বঞ্চিত হৈ ৰৈছে সৰ্বশিক্ষাৰ আৱাসিক কৰ্মীসকল সমগ্ৰ শিক্ষা অভিযানৰ অধীনত সামান্য মাননীৰ বিনিময়ত কৰ্মৰত প্ৰায় 700 কৰ্মীক মিছন কৰ্তৃপক্ষই সেই মাননীখিনি যোগান ধৰাৰ পৰা ব্যৰ্থ হৈ ৰৈছে যাৰ ফলত তেওঁলোকৰ অৱস্থা পানী থা নচৰা অৱস্থা হৈছে বিভিন্ন সময়ত মিছন কৰ্তৃপক্ষই লগত কৰ্মীসকলে যোগাযোগ কৰাৰ পিছতো কোনো ধৰণৰ সুফল লাভ কৰা নাই ফলত তেওঁলোকে সৰ্বশিক্ষা কাৰ্যালয়ৰ সন্মুখত এক অনিৰ্দিষ্টকালীন ঘেৰাও কাৰ্যসূচী গ্ৰহণৰ সিদ্ধান্ত লৈছে সদৌ অসম আৱাসিক বিশেষ প্ৰশিক্ষণ কেন্দ্ৰ কৰ্মী সংস্থাৰ সভাপতি আব্দুল ৰাজীৱ আৰু সম্পাদক তনু সিংহই প্ৰকাশ কৰা এক বিজ্ঞপ্তি অনুসৰি তেওঁলোকে প্ৰেছ মিটৰ জৰিয়তে প্ৰকাশ কৰে যে তেওঁলোকে 30 ছেপ্টেম্বৰৰ পৰা সৰ্বশিক্ষাৰ কাৰ্যালয়ৰ সন্মুখত এক অনিৰ্দিষ্টকালীন ঘেৰাও কাৰ্যসূচী ল'ব 24 ঘণ্টা কেন্দ্ৰত থাকি অতি কষ্টেৰে যিবোৰ দায়িত্ব পালন কৰাৰ পিছতো সামান্য মাননীখিনিও সময়মতে প্ৰদান কৰা নাই সমগ্ৰ শিক্ষাই অসমে কাৰ গাফিলতিৰ ফলত মাহৰ পিছত মাহ ধৰি মাননীখিনি পোৱাৰ পৰা বঞ্চিত হৈ ৰৈছে ইয়াৰ সঠিক তদন্ত কৰিবলৈ মুখ্যমন্ত্ৰী আৰু মাননীয় শিক্ষামন্ত্ৰীক আহ্বান জনাইছে সদৌ অসম আৱাসিক বিষয়ে প্ৰশিক্ষণ কেন্দ্ৰ সংস্থাই তেওঁলোকে প্ৰেছ মিট কৰি উল্লেখ কৰিছে যে শিক্ষামন্ত্ৰী শিক্ষা বিভাগত সংস্কাৰ আনিবলৈ চেষ্টা কৰাৰ মাজতেই কিছু আমূল বিষয় কৰ্মচাৰীৰ গাফিলতি আৰু কিছু অদক্ষ বিষয়ৰ বাবে সদায় লজ্জাজনক হ'ব লগা হয় শিক্ষা বিভাগ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ সংস্থাই অনুৰোধ জনাই কয় যে আগন্তুক দুৰ্গা পূজাৰ পূৰ্বে মাননীখিনি মুকলি কৰি দিব লাগে সৰ্বশিক্ষাৰ বিভিন্ন ভুলৰ বাবে 700 কৰ্মীৰ জীৱনলৈ নামি আহিছে ধুমুহা হেহে সৰ্বশিক্ষাৰ কৰ্তৃপক্ষই তেওঁলোকৰ দৰমহাসমূহ 30 ছেপ্টেম্বৰৰ পূৰ্বে মোকলাই দিবলৈ অনুৰোধ কৰিছে অন্যথা তেওঁলোকে আন্দোলনত নামিব বুলি হুংকাৰ দিছে গতিকে এইটো এটা তেওঁলোকৰ কাৰণে এটা এই কৰ্মচাৰীসকলৰ কাৰণে এটা বেয়া খবৰ তেওঁলোকে 4 মাহৰ পৰা যেটো দৰমহা পোৱা নাই আমি আশা কৰোঁ তেওঁলোকৰ দৰমহাসমূহ মাননীয় শিক্ষামন্ত্ৰী আৰু মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে নিশ্চয় এই বিষয়টোলৈ মন দিব আৰু আপোনালোকৰ এই প্ৰব্লেমসমূহ অতি সোনকালেই সমাধান কৰিব গতিকে যেহেতু দুৰ্গা পূজাৰ সময়ত দুৰ্গা পূজাৰ আগতেই সকলোকে দৰমহা দিব বুলি মোকলাই দিব বুলি অলৰেডি গভৰ্ণমেণ্টৰ পৰা এটা নটিফিকেশ্যন ওলাইছে গতিকে এই ক্ষেত্ৰত আপোনালোকৰো এই দৰমহাৰ প্ৰব্লেমটো সমস্যা হ'ব বুলি আমি আশা কৰিলোঁ আপোনালোকৰ এনেকুৱা এডুকেশ্যনেল ইনফৰমেশ্যনসমূহ আৰু আপডেটসমূহ এই চেনেলৰ জৰিয়তে পাই থাকিব আৰু আপোনালোকে এই চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি ল'ব আৰু নটিফিকেশ্যনৰ বেল আইকনটো অন কৰি থৈ দিব ধন্যবাদ